Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে আনাৰসৰ চৰবত আৰু আনাৰসৰ চৰবত মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মই আনাৰস লৈছো আৰু এটা নেমু লৈছো আৰু ইয়াত লৈছো কোলা নিমখ। প্ৰথমতে মই নেমুটো কাটি ৰস উলিয়াই লম আৰু আনাৰসটো গ্ৰাইণ্ডাৰত মই গ্ৰাইণ্ড কৰি লম। নেমুটো কাটি ললো। এতিয়া মই গ্ৰাইণ্ডাৰৰ মেচিনৰ বাটিটো লৈ লম এয়া আৰু গ্ৰাইণ্ডাৰ মেচিনৰ বাটিটোত অলৰেডি মোৰ পিচি থোৱা চেনি আছিলেই, গতিকে আপোনালোকে পিচি থোৱা চেনি ল'লেও ল'ব পাৰে, নতুবা এনেকৈ গোটা চেনি দি পাছত আপোনালোকে পিচি ল'ব পাৰে। এতিয়া মই ইয়াত নেমু চেপি দিম। আপোনালোকেও ঠিক তেনেকৈ চেপি দিব নেমুখিনি চেপি হৈ গ'ল আৰু এতিয়া মই আনাৰসটো এনেকৈ সৰু সৰুকৈ টুকুৰা টুকুৰি কৰি দিছোঁ। এয়া আপোনালোকেও ঠিক তেনেকৈ দিব। আৰু ইয়াত দি দিছোঁ মই এয়া ক'লা নিমখ প্ৰায় মই আধা চামুচমান দিছোঁ। আপোনালোকেও ঠিক তেনেকৈ আধা চামুচেই দি ল'ব। এডোখৰ যদি আপোনালোকে আনাৰস দিয়ে আধা চামুচ ক'লা নিমখ লাগিব। আৰু দিছোঁ মই এতিয়া এয়া নৰ্মেল নিমখ মই অলপ দিছোঁ, বেছি দিয়া নাই, আধা চামুচতকৈও কম দিছোঁ। মই এতিয়া ইয়াত ঠাণ্ডা পানী এড কৰিম। ঠাণ্ডা পানী প্ৰায় মই 2 গিলাচৰ জোখত এড কৰিছোঁ। আপোনালোকেও ঠিক তেনেকৈ এডোখৰ আনাৰস ল'লে আপোনালোকৰ 2 গিলাচ আৰামছে চৰবত হ'ব। গতিকে মই এডোখৰ আনাৰসত 2 গিলাচ চৰবত এতিয়া বনাই ল'ম। এতিয়া মোৰ ৰেডি হৈ গ'ল। এয়া এতিয়া ঢাকনিখন গুচাই চাইছোঁ, এয়া দেখিছে নহয়। আৰু এতিয়া মই চাৰ্ভিং গ্লাছ এটাত চাৰ্ভ কৰি দেখুৱাম। এটা চিচাৰ গ্লাছ লৈছোঁ, এয়া এতিয়া মই চাৰ্ভ কৰিছোঁ। মোৰ এতিয়া আনাৰসৰ চৰবত ৰেডি হৈ গ'ল আৰু আপোনালোকে একেবাৰে সহজতে ঘৰতে বনাই এনেকৈ আনাৰসৰ চৰবত খাব পাৰে। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।